নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ NEP অৰ্থাৎ FYUGP 4th ইয়াৰ আণ্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেমৰ BCom 3rd ছেমিষ্টাৰৰ যিখন ডাইৰেক্ট এণ্ড ইনডাইৰেক্ট টেক্সৰ মাইনৰৰ টেক্সট বুক ওলাইছে টেক্সট বুকখনৰ বিষয়ে লগতে চিলেবাছখিনি লগতে কণ্টেণ্টছখিনি আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন লিখি উলিয়াইছে আৰু কোনজন ৰাইটাৰে কিতাপখন লিখি উলিয়াইছে গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম ভিডিঅ'টো শেষলৈ চাব আৰু যদি চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰি লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটি যিহেতু বৰ্তমান FYUGP অৰ্থাৎ 4th ইয়াৰ আণ্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেমৰ NEP কোৰ্চ চলি আছে আৰু NEP কোৰ্চৰ যিসকল ষ্টুডেণ্টে এডমিশ্যন লৈছে আৰু মাইনৰ ছাবজেক্ট হিচাপে ডাইৰেক্ট এণ্ড ইনডাইৰেক্ট টেক্সট কিতাপখন লৈছে অৰ্থাৎ ছাবজেক্টটো লৈছে তেওঁলোকৰ বাবে কিতাপখন ল'ব বিবিধামে লিখি উলিওৱা কিতাপখন ল'ব প্ৰথমে মই গুৱাহাটী ইউনিভাৰ্চিটি যিসকল ষ্টুডেণ্টৰ ডাইৰেক্ট এণ্ড ইনডাইৰেক্ট টেক্সৰ মাইনৰৰ চিলেবাছখিনি আছিলে চিলেবাছখিনি দেখুৱাই দিছোঁ আৰু ইয়াত লিখা আছে গুৱাহাটী ইউনিভাৰ্চিটি ডাইৰেক্ট এণ্ড ইনডাইৰেক্ট টেক্সট মাইনৰ BCom 4th ছেমিষ্টাৰ আৰু ইয়াৰ চিলেবাছখিনি মই আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিছোঁ লগতে ভিতৰৰ দুই এটা কণ্টেণ্টছো দেখুৱাই দিবলৈ যত্ন কৰিম আৰু দুই এটা টপিকো আপোনালোকৰ লগত দেখুৱাই দিবলৈ যত্ন কৰিম ভিডিঅ'টো আপোনালোকে শেষলৈ চাব আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিলোঁ গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত FYUGP অৰ্থাৎ 4th ইয়াৰ আণ্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেমৰ BCom 4th ছেমিষ্টাৰৰ ডাইৰেক্ট আৰু ইনডাইৰেক্ট টেক্সৰ টেক্সট বুকখিনিৰ বিষয়ে লগতে চিলেবাছখিনি আৰু লগতে কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন লিখি উলিয়াইছে আৰু কোনজন ৰাইটাৰে কিতাপখন লিখি উলিয়াইছে গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিলোঁ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ পুনৰ এটি নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে আৰু আগলৈ মোৰ ভিডিঅ'বোৰ চাই থাকিব পাৰে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে পুনৰবাৰ ধন্যবাদ